পিছফাল পালোহি দেই বন শাক বুটলি বলে আজি ভাবিছোঁ এটা হেলদি পর্ক রেসিপি বনাম পর্ক খাই ভাল পাওঁ আৰু হেলদি হলেতো কথাই নাই এতিয়া করোনার সময় সকলোৱে খাব হেলদি থাকিব সেইটো ভাবিয়ে বোলো ভিডিওটো আৰম্ভ কৰো নৰসিংহ দুডালমান লৈ লৈছোঁ এইকেইটা লৈছে বুঢ়াই হ'ল অকণমান কোমলীয়া কেইডালমান ল'ব লাগিব আৰু এয়া কণ জলকীয়া কেইটামানো ছিঙি লওঁ এই জলকীয়াটো খাবলৈ পুৰা টেষ্টি হয় বহুত লাগি আছে আৰু চৰাইও খুব খায় এয়া দেখিছেনে কঁঠাল ইমান গুৰিলৈকে লাগিছে এইবাৰ পুৰৈজোপাও বহুত ধুনীয়া হৈছে বাৰীলৈ আহিছোঁ যেতিয়া বোলো আপোনালোকক দেখাই দিওঁ অলপমান দাইলত দি খাবলৈ বহুত ভাল লাগে আগবোৰ আকৌ এই ডাঙৰ ডাঙৰ পাতবোৰ এইবোৰ বেচন দি ফ্ৰাই কৰি খাবলৈ বহুত ভাল লাগে দুখিলামান ছিঙিয়ে ল'লোঁ আৰু খাব লাগিব এয়া মই বন্ধাখিনি ভালদৰে ধুই ল'লোঁ এয়া হৈছে মাটি কান্দুৰি খুতুৰা কেইডালমানো মিক্স আছে আৰু এয়া মানিমুনি এয়া নৰসিংহ আৰু এয়া হৈছে মচন্দৈ আৰু এয়া চেংমৰা সকলোখিনি বুটলা নেদেখালোঁ আৰু এয়া মই পৰ্কখিনি বনাবলৈ পিঁয়াজ আদা নহৰু এইদৰে লৈ লৈছোঁ পিচি ল'ম আদা নহৰুকেইটা এয়া মই বিলাহী আলু কাটি লৈছোঁ আৰু লৈছোঁ মানধনীয়া কেইডালমান আৰু কেঁচা জলকীয়া কেইটামান এয়া কেৰাহীখন গৰম হ'বলৈ পাতি দিছোঁ গেছটো অকণমান কমাই দিছোঁ চিমত দিছোঁ যিহেতু তেল অকণমান এয়া মই তেল বেছি দিয়া নাই পৰ্ক তেল নিদিয়াকৈ বনাওঁ প্ৰায় আজি অকণমান তেল দিছোঁ আৰু আৰু সেইটো কাৰণে কেৰাহীখনত লাগি যাবলৈ মই এনেকৈ লৰাই দিছোঁ এয়া তেল গৰম হৈ গৈছে আৰু ইয়াত দি দিছোঁ মই এতিয়া পিঁয়াজখিনি পিঁয়াজখিনি আধা ভজা কৰি এনেদৰে ইয়াত এতিয়া মই আদা নহৰুখিনি দি দিছোঁ আৰু মই একো মচলা ইউজ কৰা নাই পৰ্ক এনেকৈ ভাল লাগে একোৱে মচলা দিয়া নাই চিম্পুলকৈ বনাম আৰু এয়া দি দিলোঁ পৰ্কখিনি তাৰপিছত নিমখ নিমখ দিলোঁ হালধি এইখিনি এতিয়া মই ভালদৰে ভাজি মানে অলপমান খৰং মৰং কৰি ঢাকনা দি 5 মিনিটৰ মূৰে মূৰে মানে 5 মিনিটৰ মূৰে মূৰে উখনি আৰু আধা সিজা কৰি ল'ম 5 মিনিটৰ পিছত মই এনেদৰে ঢাকনা দাঙি চাইছোঁ পানীয়া ওলাইছে আৰু অলপ শুকুৱাব লাগিব পানী এনেদৰে সিজাই থাকিম মই মিডিয়ামত দি থৈছোঁ মাংসখিনি একেবাৰে চিমটো দিয়া নাই এয়া আকৌ 5 মিনিটমান হৈ গৈছে আৰু এয়া দেখিছে পানী শুকাই গৈছে পানী শুকাই তেলেই ওলাইছে আৰু ইয়াতে অকণমান মই পানী ছটিয়াই এতিয়া এনেদৰে তেল ওলাই গৈছে যিহেতু অকণমান পানী ছটিয়াই এয়া মই ঢাকি দিলোঁ 5 মিনিটৰ পিছত আকৌ এয়া দেখিছে আৰু অকণমান সিজাই লৈছোঁ এতিয়া চব্জিখিনি দিব হৈছে আৰু যিহেতু বন্ধাখিনিও ৰেডি কৰি থৈছোঁ এয়া এতিয়া মই দিলোঁ আলু বিলাহী দি এনেদৰে মই অলপ সময় ঢাকনা নিদিয়াকৈ ভাজি ল'ম বিলাহীখিনি অকণমান আৰু মিক্স হৈ যাবলৈ তাৰপিছত ইয়াত দিলোঁ বনশাকখিনি বনশাকখিনি একেলগে দি ভালদৰে উখনিয়াই এবাৰ এইখিনি ভাজি লোৱাৰ পিছত ইয়াত মই পানী নিদিওঁ ইয়াৰ পৰা নিজে পানী ওলাব পানী নিদিয়াকৈ অলপ সময় মই ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ দেই এনেদৰে ভাজি ল'ম এতিয়ালৈকে আধা ঘণ্টা এতিয়ালৈকে 40 মিনিটমান হৈ গ'ল বনোৱা এইখিনিও মই 1 ঘণ্টা বনাম যিহেতু মই বইল কৰি লোৱা নাই এয়া আকৌ চাইছোঁ পানী শুকাইছে আৰু পানী শুকাইছে আৰু অকণমান সিজাৰ পিছত মানে আৰু অলপমান এনেদৰে তেল ওলোৱাৰ পিছত দি দিম পানী এয়া পানী দি দিছোঁ পানী অকণমান সৰহকৈ দিম যিহেতু অকণমান জোল হ'ব বন্ধাক দিছোঁ যিহেতু জোলটোতে ভিটামিন থাকে এয়া মই গেছৰ ফ্লেমটো বঢ়াই থৈছোঁ প্ৰথম উতলটো আহিবৰ কাৰণে এয়া তাৰপিছত এয়া মই চাইছোঁ 15 মিনিটৰ পিছত চাইছোঁ তাৰপিছত এয়া আলুবোৰ অকণমান ভাঙি গৈছে যিহেতু সিজিছে আৰু এয়া তাৰপিছত আকৌ মই কেঁচা জলকীয়া আৰু মানধনীয়া এইখিনি দি আৰু দিছোঁ অলপমান জালুক এই সকলোবোৰ দি আৰু 5 মিনিট ভালদৰে
উতলোৱাৰ পিছত মাংস ৰেডি তেতিয়া মানে ফ্লেভাৰটো হুমাই যাব আৰু ঢাকনাখন বন্ধ কৰি দিছোঁ জালুকৰ ফ্লেভাৰটো হুমাই যাওক এয়া মাংস হৈ গ'ল শেষৰ সময়কণত মানে এনেদৰে জালুক অলপমান আৰু কেঁচা জলকীয়া দি দিলে নহয় তাৰ ফ্লেভাৰটো মানে চেণ্টটো বহুত ধুনীয়া আহে খাওঁতেতো আপোনালোকক ক'ব লাগিব ন কেনেকুৱা লাগিলে তো আহক একেলগে খাবলৈ আৰম্ভ কৰোঁ আজি আছে তিতাকেৰেলা আলু ফ্ৰাই আৰু পৰ্ক স্পেচিয়েল হেলদি পৰ্ক ৰেচিপি প্ৰথমতে জুলটোকে খাই চাওঁ কেনেকুৱা হৈছে বঢ়িয়া আপোনালোকে খাব হা আৰু কেনে পালে খাই পিনি জনাব মই ভাবিছোঁ আৰু যে ভালকৈ আপোনালোকক চাগে মই সকলোখিনি দেখুৱাব পাৰিছোঁ যদি কিবা পৰা নাই ক্ষমা কৰিব নেক্সট ব্লগত লগ পাম নেক্সট ভিডিঅ'ৰে সৈতে